নমস্কাৰ আপোনালোক সকলোকে আপোন চৰ্টৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ বাৰু ৰেচন কাৰ্ড আছেনে নাই? যদি ৰেচন কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে এটা বেয়া খবৰ ওলাইছে, আপোনালোকৰ ৰেচন কাৰ্ড হ'ব পাৰে বন্ধ। চৰকাৰে নতুনকৈ নিয়ম লাগু কৰিছে, যিকেইটা নিয়মৰ অধীনত আপোনাৰ ৰেচন কাৰ্ডো হৈ যাব পাৰে বন্ধ। তো সেই নিয়মসমূহনো কি, কিয় ৰেচন কাৰ্ড বন্ধ হ'ব পাৰে, সকলোবোৰৰ বিষয়ে মই আজি আপোনালোকক ক'ম। গতিকে মই শ্ৰী প্ৰাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন শ্বৰ্ট। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে। আজিকালি ৰেচন কাৰ্ডখন হোৱাৰ কাৰণে বহুতৰে বহু ধৰণৰ লাভ হৈছে। কিছু লোকে এড্ৰেছ প্ৰুফৰ কাৰণে ৰেচন কাৰ্ডখন ইউজ কৰে, আৰু বহুলোকৰ কি হৈছে, বহুলোকৰ এনেকুৱা হৈছিলে আগতে চাউল কিনি খাবলৈ পইচা নাছিলে, কিন্তু চৰকাৰৰ পৰা যেতিয়া ৰেচন কাৰ্ডখন পালে তো তাৰ পাছত চৰকাৰে যি নেকি ফ্ৰী ৰেচন দিয়ে, তাৰ ফলত যথেষ্ট পৰিমাণৰ সুবিধা হয় দুখীয়া শ্ৰেণীৰ মানুহসকলৰ বাবে, হয় নহয় বাৰু? কমেণ্ট এটা কৰি জনাবচোন। তো এইখিনিতেই যিসকলৰ নেকি ৰেচন কাৰ্ড আছে তেওঁলোকৰ বাবে এটা বেয়া খবৰ ওলাইছে। কেন্দ্ৰ চৰকাৰে কৈছে যে প্ৰায় 80 কৰোৰ মানুহে বৰ্তমান সময়ত ৰেচন লৈ আছে আমাৰ ভাৰতবৰ্ষত, আৰু কৈছে যে বোলে সেই 80 কৰোৰৰ ভিতৰত প্ৰায় সংখ্যক লোকেই ভুৱা ৰেচনধাৰী, তেওঁলোকে ৰেচন পাব নালাগে কিন্তু ৰেচন লৈ আছে। আৰু সেইকাৰণে জনাইছে যে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা এতিয়া নতুনকৈ ৰেচন কাৰ্ডৰ ওপৰত কিছুমান নতুন নিয়ম বনাব, আৰু সেই নিয়মবোৰৰ ভিতৰত যদি আপুনি পৰে তেতিয়াহে আপোনাৰ ৰেচন কাৰ্ড থাকিব, যদি আপুনি সেই নিয়মবিলাকৰ ভিতৰত নপৰে তেনেহ'লে আপোনাৰ ৰেচন কাৰ্ডখন কাটি দিব। আৰু সেইকাৰণে কি কৰিছে, পঞ্চায়ত লেভেলত কিছুমান কমিটি গঠন কৰিছে, আৰু সেই কমিটিবিলাকে চালি জাৰি চাব যে কোন মানুহবিলাকে ৰেচন কাৰ্ড পাব লাগে, কোনবিলাকে ৰেচন কাৰ্ড পাব নালাগে। তো বন্ধু বান্ধৱীসকল, এই নিয়মটো বাৰু আপোনাৰ কেনেকুৱা লাগিছে? এক পক্ষত গৈ চাব গ'লে হয় বাৰু যে বহুলোকে ৰেচন কাৰ্ড পাব নালাগে কিন্তু পাই আছে। বেলেগৰ কথা নকওঁ, আমাৰ অঞ্চলৰ কথাই কৈছোঁ, আমাৰ গাঁৱৰ কথাই কৈছোঁ, এনেকুৱা মানুহ আছে যিবিলাকে ৰেচন পাব নালাগে কিন্তু পাই আছে। তো আমিনো তাত ক'ম কি, পাইছে পাইছে আৰু ফ্ৰীকৈ পাইছে, আমাৰ তাত ক'ব লগা কথা কি আছে? কিন্তু বন্ধু বান্ধৱীসকল, সেই তেওঁলোকে চৰকাৰক ধোখা দি আছে। তো এজন দুজনে তেনেকৈ কৰিলে বাৰু বেলেগ কথা, যেতিয়া নেকি কোটি কোটি মানুহে কৰিব তেনে কোটি কোটি টকা লোকচান হয় চৰকাৰৰ। তো সেইকাৰণে পঞ্চায়ত লেভেলত এখন কমিটি গঠন কৰি তেওঁলোকক, সেই মানুহবিলাকক বিচাৰি উলিয়াই তেওঁলোকৰ ৰেচন কাৰ্ডবিলাক বন্ধ কৰিবৰ বাবে নিৰ্দেশ দিছে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰা। আৰু ইতিমধ্যে প্ৰায়বোৰ ৰাজ্যৰ লগতে চুক্তিবদ্ধও হৈ গৈছে, প্ৰায়বোৰ ৰাজ্যও এই যি নেকি কেন্দ্ৰ চৰকাৰৰ নতুন চিন্তাধাৰা তাত একমত হৈছে, মানে সন্মতি দিছে। আৰু সেইকাৰণে আপোনালোকৰ ৰেচনো সোনকালে বন্ধ হৈ যাব পাৰে যদিহে আপোনালোকে এজন অযোগ্য হিতাধিকাৰী, মানে আপোনালোকে ধৰি লওক ৰেচন কাৰ্ড পাব নালাগে পাই আছে আৰু, তো তেনেহ'লে আপোনালোকৰ ৰেচন কাৰ্ডো বন্ধ হৈ যাব পাৰে। তো বন্ধু বান্ধৱীসকল, আজিৰ ইনফৰ্মেশ্যনটো জানি কেনেকুৱা লাগিলে বাৰু? নতুন এটা ইনফৰ্মেশ্যন দিলোঁ, যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে। পুনৰ এনেকুৱা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।